Hello everyone, মই Jimi phukan মোৰ অন্য এটা ভিডিঅলৈ আপোনালোকক স্বাগতম জনাইছো। আজি ষ্টেপ হেয়াৰ কাটটা লৈ আহিছো অকণমানি ছোৱালীজনীৰ ওপৰত চাওহক ভিডিঅটো হেখেলকে। প্ৰথমতে মই পাৰ্টিশনটো কৰি লওঁ। 8টা পাৰ্টিশন কৰিম মই। এয়া বেকত আছে 6টা, ফ্ৰণ্টত 2টা। টোটাল 8টা পাৰ্টিশন কৰি লৈছো। আহক কাটটো কৰো। এতিয়া মই হুদি লম তাই কিমান লেংথটো কাটিব আৰু হেমতে মই লেংথটো মতে গাইডলাইনডাল মই লৈ লৈছো। চুলিখিনি বহুত পাতল আৰু পাতল চুলিত ষ্টেপ কাট কৰিলে খুব সুন্দৰ এটা ভলিউম দিয়ে। ইয়া মই ধুনীয়াকৈ গাইডলাইনডাল কাট কৰি লৈছো। গাইডলাইনডাল ধুনীয়াকৈ উলিয়াই ল'ব পাৰিলে আপোনাৰ হেয়াৰ কাটটো ক'তো মিষ্টেক নেদেখায়। খুব ধুনীয়া এটা হেয়াৰ কাট উলাই পৰিব। এতিয়া মই সেকেন্ড পাৰ্টিশনটো খুলি লৈছো। এতিয়া মই সেকেন্ড পাৰ্টিশনটো খুলি লৈ মই প্ৰথমতে যি চুলি কাটিছিলো হে তাৰে মই গাইডলাইন লৈ লৈছো আৰু হে গাইডলাইনৰ মতে কাট কৰি দিছো। মই প্ৰতিটো ভিডিঅ'তে আপোনালোকক কওঁ যে গাইডলাইনডালেই মেইন বুলি। এতিয়া মই কম লেয়াৰত ধুনীয়াকৈ চুলিটো উলিয়াই লৈছো আৰু গাইডলাইনৰ মতে কাট কৰি দিছো। ৰিচেক কৰিছো, এক্সট্ৰা যিবিলাক পাইছো কাট কৰি দিছো। আপোনালোকেও যদি কোনোবাই বিউটিচিয়ান কোৰ্স কৰো বুলি ভাবে মোৰ ইয়াত জয়েন কৰিব পাৰে। বহুত ষ্টুডেন্ট আহিছে আৰু বহুতে সাৰ্টিফিকেট লৈ কাম কৰি আছে খুব ধুনীয়াকৈ। আপোনালোকৰ কোনোবা যদি ইচ্ছা কৰে ইয়াত আপোনালোকে আহিব পাৰে। খুব কম দিনৰ ভিতৰতে সুন্দৰকৈ শিকিব পাৰিব। আপোনালোকে দেখিছে মই খুব কম লেয়াৰ লৈ আৰু ক্লিনকে কাটটো কৰি গৈ আছো। গাইডলাইন দেখা পাইছে আৰু হেমতে কাট কৰি দিছো। এয়া গাইডলাইন দেখা পাইছে আৰু কাট কৰি দিছো। একদম ইজিলি শিকাই গৈছো। আপোনালোকে ভিডিঅ'টো ভালদৰে মন কৰিলে বুজি পাব। কি ধুনীয়া লেয়াৰ আহি গৈছে। এতিয়া মই থাৰ্ড পাৰ্টিশনটো খুলি লৈছো। পানী স্প্ৰে কৰি লৈছো, কাটিবলৈ খুব ভাল হয়। মিডল পইণ্টৰ পৰা মই সি পাৰ্টিশন লিখাকে উলিয়াই লৈছো। সি পাৰ্টিশন কৰি পিনি সি সেকশন কৰি পিনি মই খুব ধুনীয়াকৈ চুলিখিনি উলিয়াই গাইডলাইনৰ মতে কাটিছো। আপোনালোকে মন কৰক মই গাইডলাইনডাল লৈছো আৰু হেমতে কাট কৰি গৈছো। ৰিচেক কৰিছো আৰু এক্সট্ৰা যিবিলাক পাইছো সেইবিলাক কাট কৰি দিছো। এতিয়া মই সাইডৰ চুলিটো লৈ লৈছো। সেম একে প্ৰসেস গাইডলাইন পাইছো আৰু কাট কৰি দিছো। আনাদাৰ সাইডটো একে সেম প্ৰসেস গাইডলাইন পাইছো আৰু কাট কৰি দিছো। ৰিচেক কৰিব, তেতিয়া কাটটো বেছি ধুনীয়াকৈ ওলাই পৰিব। এতিয়া আহো আমি ফ্ৰণ্টৰ পাৰ্টিশন কিটা খুলি লৈছো আৰু মই ফ্ৰণ্টতে এই সেকশন এটা কৰি তাই ফ্ৰণ্টৰ চুলিটো কিমান ৰাখে সুধি লৈছো আৰু হেমতে কাট কৰি দিছো। এতিয়া মই ফ্ৰণ্টৰ চুলিটো লৈ লৈছো, একেটা সিস্টেমতে কাট কৰি গৈছো।
বেকৰ পৰা গাইডলাইন লৈছোঁ আৰু সেইমতে গোটেই চুলিটো কাট কৰি গৈছোঁ। গোটেই চুলিটো তুলি লৈছোঁ আৰু গাইডলাইনৰ মতে কাট কৰি দিছোঁ। এতিয়া ফ্ৰণ্টৰ চুলিখিনি গোটেইখিনি একেলগতে লৈ এক্সট্ৰা যিবিলাক ওলাইছে সেইবিলাক ধুনীয়াকৈ কাট কৰি দিছোঁ। ৰিচেক কৰিছোঁ, যিবিলাক এক্সট্ৰা পাইছোঁ কাট কৰি গৈছোঁ খুব ধুনীয়াকৈ। আনাদাৰ ছাইডটো লৈ লৈছোঁ। গাইডলাইন ওলাই আছে আৰু গাইডলাইনৰ মতে মই খুব ধুনীয়াকৈ কাটটো কৰি দিছোঁ। এইটো ছাইডতো গোটেই চুলিটো ওপৰলৈ তুলি লৈছোঁ আৰু অভাৰ ডাইৰেকশ্যনত কাটটো কৰি দিছোঁ। এতিয়া গোটেই চুলিখিনি মই ফ্ৰণ্টলৈ আনি লৈছোঁ আৰু আনি লৈ এক্সট্ৰা যিবিলাক ওলাইছে সেইবিলাক মই ধুনীয়াকৈ কাট কৰি দিছোঁ। এটা ধুনীয়া লেয়াৰ দিবলৈ চেষ্টা কৰিছোঁ। এইটো হৈছে ফাইনেল লুকটো, ছেটিং কৰাৰ পিছৰ লুকটো। আপোনালোকৰ কেনেকুৱা লাগিলে কাটটো কমেণ্ট কৰি জনাব। যদি ভাল লাগিলে লাইক, কমেণ্ট, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এইটো ফ্ৰণ্টৰ